ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো আজি বাইছ জুন দুহেজাৰ পঁচিছ বৰ্ষৰ এশ তেসত্তৰ সংখ্যক দিন ইতিহাসৰ পাতত আজিৰ দিনটোত সংঘটিত কিছু উল্লেখযোগ্য ঘটনাৱলী এনেধৰণৰ আজি এগৰাকী আমেৰিকান বেপটিষ্ট মিছনাৰী ভাষাতত্ত্ববিদ ব্যাকৰণবিদ নাথান ব্ৰাউনৰ জন্মদিন ওঠৰশ আঠচল্লিছ চনত গ্ৰেমেটিকেল নটিচেছ অফ আছামিজ লেংগুৱেজ বুলি প্ৰথম অসমীয়া ভাষাৰ ব্যাকৰণখন তেওঁ দেখিছিল আৰু প্ৰকাশ কৰিছিল অসমীয়া ভাষাৰ প্ৰথম সংবাদ আলোচনী অৰুণোদয় প্ৰকাশৰ ক্ষেত্ৰতো তেখেতে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছিল আৰু কিছুদিন সম্পাদক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল অসমীয়া সাহিত্যত ককা উপনামেৰে পৰিচিত এগৰাকী সাহিত্যিক ৰাজনীতিবিদ সুবক্তা কবি সম্পাদক বাগ্মীবৰ নীলামণি ফুকনৰ আজি জন্মদিন তেওঁৰ কবিতাত মানৱ প্ৰেম তথা সৌন্দৰ্য অনুভূতিৰ প্ৰকাশ পোৱা দেখা যায় তেখেতে ঊনৈছশ চৌৰাল্লিছ চনত শিৱসাগৰ আৰু ঊনৈছশ সাতচল্লিছ চনত ডিব্ৰুগড়ত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনত সভাপতিৰ আসনো অলংকৃত কৰিছিল গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা দিল্লীত উপাধি লাভ কৰা ককা নীলমণি ফুকনৰ মৃত্যু হৈছিল ঊনৈছশ আঠসত্তৰ চনত বিশ জানুৱাৰী তাৰিখে অসমীয়া কথাছবিৰ এগৰাকী পৰিচালক আৰু চিত্ৰগ্ৰহণকাৰী নলীন দুৱাৰ আজি জন্মদিন ঊনৈছশ আঠাইছ চনৰ আজিৰ দিনটোতেই তেতিয়াৰ ব্ৰিটিছ শাসিত অসমৰ শিৱসাগৰ জিলা আৰু বৰ্তমানৰ গোলাঘাট জিলাত তেখেতৰ জন্ম হৈছিল মুম্বাইৰ আব্দুল্লা ফজলভাই ইনষ্টিটিউট অৱ ছেইণ্ট জেভিয়াৰ্ছৰ পৰা মোচন পিকচাৰ্ছ ফটোগ্ৰাফীৰ দুবছৰীয়া পাঠ্যক্ৰম গ্ৰহণ কৰা নলিন দুৱৰাই অসমীয়া বোলছবি ৰঙা পুলিচ বৰুৱাৰ সংসাৰ ককাদেউতা নাতি আৰু হাতী আজলী নবৌ আদিত চিত্ৰগ্ৰহণ কৰিছিল মমতা আৰু ৰতনলাল নামৰ দুখন ছবিত তেখেতে পৰিচালনাও কৰিছিল আজি ভাৰতীয় এজন অভিনেতা অমৰিশ পুৰীৰ জন্মদিন চাৰে চাৰিশখনতকৈও অধিক চিনেমাত অভিনয় কৰি তেখেতে দৰ্শকৰ পৰা ভুৰসী প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছিল হিন্দী ছবিৰ উপৰিও তেখেতে তেলেগু কানাড়া তামিল মালায়ালম আৰু মাৰাঠী ভাষাৰ ছবিটো অভিনয় কৰিছিল